আমাৰ ৰাজ্যখনত এতিয়ালৈকে সেইখিনি প্ৰভাৱ অহা নাই, কিন্তু আমি যিখিনি তাৰ কাৰণে প্ৰিকচনেৰী মেজাৰ ল'ব লাগে, যিখিনি আগতীয়া ব্যৱস্থা গ্ৰহণ কৰিব লাগে, সেইখিনি সকলো আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আৰু আজি 4-5 দিন আগতে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়ায়ো আমাৰ সকলো ৰাজ্যৰ লগত এইখিনি কথা আলোচনা কৰিছে। মাস্ক পিন্ধাটো উঠাই দিয়াই হোৱা নাই। মাস্ক পিন্ধাটো আগৰ যিখিনি SOP আছিল সেইমতে আমি মাস্ক পিন্ধা কথাটো ৰাখিয়েই বাকীখিনি আমি উইথড্ৰ কৰিছিলোঁ, কিন্তু পৰিৱেশে মানুহক মাস্ক পিন্ধিবলৈ বাধ্য কৰোৱা নাছিল। এতিয়া নিশ্চয় নিজে নিজে সেই সাৱধানতা অৱলম্বন কৰিব। সকলো প্ৰস্তুত আছে আমাৰ হস্পিটেল, ডাক্তৰ, ICU, পেডিয়াট্ৰিক ICU, তাৰপিছত যিখিনি ব্যৱস্থা লাগে সকলোখিনি আমি ইতিমধ্যে প্ৰত্যেকখন হস্পিটেলতে সাজু কৰিছোঁ। সেইটো পৰিস্থিতিয়ে ক'ব, যদি সংক্ৰমণ বাঢ়ে তেতিয়াহ'লে নিশ্চয় হ'ব।